নমস্কাৰ ছাৰ বাইদেউসকল, আন্তৰিক স্বাগতম জনাইছোঁ। যিহেতু আমি চৰকাৰী কৰ্মচাৰীসকলৰ লগত জড়িত, শেহতীয়া খবৰসমূহ এইটো চেনেলৰ জৰিয়তে প্ৰকাশ কৰোঁ। সেয়েহে আপুনি যদি পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আনহাতে ন'টিফিকেশ্যন বেলটো টাচ কৰি অল কৰি ল'ব। ছাৰ বাইদেউসকল, ৰাজ্যিক কৰ্মচাৰীৰ চিকিৎসা বীমা সম্পৰ্কীয় এটা জৰুৰী আপডেট আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। এই বীমাখন 1 জানুৱাৰীৰ পৰা কাৰ্যকৰী হ'ব, আৰু লগতে এই বীমাৰ ভিতৰত কি আছে আমি আপোনালোকৰ সৈতে সবিশেষ আলোচনা কৰিবলৈ ওলাইছোঁ। সৰ্বাধ্যসকল, ৰাজ্যিক কৰ্মচাৰীসকলৰ চিকিৎসা ব্যয়পূৰ্তিৰ বাবে কেবিনেট অনুমোদন জনোৱা মুখ্যমন্ত্ৰীৰ কৰ্মচাৰী আৰোগ্য যোজনা শীৰ্ষক আঁচনিখন কৰ্মচাৰীসকলৰ বাবে বিনামূলীয়া নহৈ বৰঙণিমূলক হ'ব। ৰাজ্য চৰকাৰৰ এটা সূত্ৰই এই কথা সদৰি কৰি কয় যে সদৌ অসম কৰ্মচাৰী পৰিষদৰ নেতৃবৃন্দৰ সৈতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক আলোচনাত মিলিত হওঁতে কৰ্মচাৰী আৰোগ্য যোজনা সম্পৰ্কত বিতং ব্যাখ্যা আগবঢ়োৱা হয়। উল্লেখ্য যে কেবিনেটৰ সিদ্ধান্ত অনুসৰি আঁচনিখন কাৰ্যকৰী কৰাৰ বাবে অটল অমৃত অভিযান ছ'চাইটিক নডেল এজেঞ্চিৰ দায়িত্ব ন্যস্ত কৰা হৈছে। যদিও বিষয়টো এতিয়াও আগবঢ়া নাই, ইয়াৰ পৰিৱৰ্তে পুৰণি চিকিৎসা ব্যয়পূৰ্তি ব্যৱস্থাকেই সাময়িকভাৱে বাহাল ৰখাৰ নিৰ্দেশ জাৰি কৰা হৈছে। সূত্ৰটোৰ মতে অহা 1 জানুৱাৰীৰ পৰা নতুন আঁচনিখন কাৰ্যকৰী কৰাৰ ব্যৱস্থা কৰিবলৈ মুখ্যমন্ত্ৰীয়ে লক্ষ্য নিৰ্ধাৰণ কৰি দিছে। আপোনালোকে আকৌ শুনিব, আপোনালোকৰ যি স্বাস্থ্য বীমা, সেয়া জানুৱাৰী মাহৰ পৰা এই নতুন আঁচনিখন কাৰ্যকৰী কৰাৰ ব্যৱস্থা লৈছে মুখ্যমন্ত্ৰী মহোদয়ে। আঁচনিখন কাৰ্যকৰী হ'লে কৰ্মচাৰীসকলে যিকোনো হাস্পাতালতে চিকিৎসা সেৱা গ্ৰহণৰ সুবিধা পাব। এই ক্ষেত্ৰত চৰকাৰী তালিকাভুক্ত হোৱা নোহোৱা হাস্পাতালৰ কথা নাহে। কৰ্মচাৰীসকলে কেন্দ্ৰীয় চৰকাৰৰ চিকিৎসা আঁচনিৰ সম পৰিমাণত চিকিৎসা ব্যয়ৰ বৰ্ষপতি পাব। অনলাইন ব্যৱস্থাৰে নিৰ্দিষ্ট পৰ্টেলত চিকিৎসা বিল দাখিল কৰিলে সেয়া এমাহৰ ভিতৰত আদায়ৰ ব্যৱস্থা থাকিব। সূত্ৰটোৰ মতে আঁচনিখনৰ বাবে কৰ্মচাৰীসকলৰ পৰা নিৰ্দিষ্ট পৰিমাণৰ বৰঙণি আদায় লোৱা হ'ব। আপোনালোকে আকৌ শুনিব যে আপোনালোকৰ পৰা চৰকাৰে নিৰ্দিষ্ট পৰিমাণৰ কিবা এটা বৰঙণি ল'ব। আঁচনিখনে ডে কেয়াৰ আৰু হস্পিটেলাইজেশ্যন সামৰি ল'ব, যদিও OPD চিকিৎসাৰ বাবে কৰ্মচাৰীসকলে বৰ্তমানে পাই থকা 600 টকাৰ চিকিৎসা ভাতা অব্যাহত থাকিব। তাৰমানে আপোনালোকে বৰ্তমান সময়ত যি আপোনালোকৰ চেলাৰীৰ লগত মেডিকেল এলাউন্স 600 টকা পায়, সেই 600 টকা আপোনালোকে পাই থাকিব। আৰু লগতে উল্লেখ আছে যে সূত্ৰটোৰ মতে আঁচনিখন সম্পৰ্কত মুখ্যমন্ত্ৰীয়ে সামগ্ৰিকভাৱে পৰিষদৰ মতামত বিচাৰিছে, আৰু মতামত পোৱাৰ পাছতেই কাৰ্যকৰীকৰণৰ দিশত আগবঢ়া হ'ব বুলি প্ৰকাশ কৰিছে। যিয়ে নহওক, ইয়াৰ দ্বাৰা এইটোৱে নিশ্চিত হ'ল যে চৰকাৰী কৰ্মচাৰীসকলৰ যি চিকিৎসাজনিত আঁচনিখন আছে সেয়া অহা জানুৱাৰী মাহৰ পৰা কাৰ্যকৰী হোৱাৰ পথত। লগতে আপোনালোকে সামান্য পৰিমাণৰ কিবা এটা বৰঙণি দিব লাগিব, আৰু লগতে আপোনালোকে যি চেলাৰীৰ লগত 600 টকা পাই আছিলে সেই 600 টকাও আপোনালোকে লাভ কৰিব। ইয়াৰ নিশ্চয় চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে বহুত ভাল খবৰ। আপোনালোকে ভিডিঅ'টো যিমান পাৰে আপোনালোকৰ আন আন বন্ধু বান্ধৱীৰ হোৱাটছআপ গ্ৰুপলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। আনহাতে আপুনি যদি পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, তেনেহ'লে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত শেহতীয়া খবৰবোৰ নিয়মীয়াভাৱে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আনহাতে ন'টিফিকেশ্যন বেলটো অল কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।